পোন প্ৰথমে মই সকলোলৈ নৱবৰ্ষ আৰু ৰঙালী বিহুৰ হিয়া ভৰা উল্লেখ জনালোঁ। নৱবৰ্ষই কঢ়িয়াই আনক সকলোলৈ সুখ, শান্তি, প্ৰেম আৰু সমৃদ্ধি। আৰু এই নৱবৰ্ষত আপোনালোকক মই এটা বিশেষ কাৰণত আজি এই ভিডিঅ'টো কৰিবলৈ ওলাইছোঁ। আৰু আপোনালোকক আচলতে মই জনাব বিচাৰোঁ যে টকা পইচা, ধন দৌলত আচলতেনো হয় কি? টকা পইচা বা ধন দৌলত থাকিলে মানুহে আপোনালোকক সুধিব, দাদা ভালে আছেনে? আপুনি ভালে আছেনে? আপোনালোকৰ পৰিয়ালত সকলো ভালনে? বা ইংৰাজীত ক'বলৈ গ'লে এইটো হাউ আৰ ইউ। আৰু যদি আপোনাৰ হাতত টকা পইচা নাথাকে তেতিয়াহ'লে আপোনাক সুধিব যে আপুনি হয় কোন, আপুনি কোন হয়, বা হু আৰ ইউ। ইংৰাজীত যদি মই ক'বলৈ যাওঁ হু আৰ ইউ। একেকেইটাই শব্দ, মাত্ৰ তেওঁলোকৰ স্থানহে বেলেগ। হু WHO, হাউ HOW। গতিকে তিনিটাই শব্দ প্ৰয়োগ হৈছে, মাত্ৰ সিহঁতৰ স্থান বেলেগ বেলেগ। WHO যদি W আগত আছে, পিছৰ শব্দটো হাউটোত Hটো আগত আছে, গতিকে হাউ আৰ ইউ। এতিয়া আপোনালোকক মই আচল কথাটো ক'বলৈ ওলাইছোঁ, টকা পইচা আচলতেনো হয় কি? আপোনাৰ টকাই এটা ঘৰ কিনিব পাৰে, কিন্তু এখন ঘৰ এখন কিনিব নোৱাৰে। টকা পইচাই আপোনাৰ ঘড়ী এটা কিনি দিব পাৰে, কিন্তু সময় আপোনাক কিনি দিব নোৱাৰে। টকা পইচাই আপোনাক এখন বিচনা কিনিব পাৰে, কিন্তু আপোনাৰ টোপনি কিনিব নোৱাৰে। টকা পইচাই আপুনি এখন কিতাপ কিনিব পাৰিব, কিন্তু আপুনি জ্ঞান কিনিব নোৱাৰে। টকা পইচাই আপুনি স্থান কিনিব পাৰিব সমাজত, কিন্তু সেই মান বা সন্মান আপুনি কিনিব নোৱাৰে। গতিকে আপুনি নিজেই চিন্তা কৰক, টকা ধন এইবোৰক আপুনি কোনটো দিশত চায়।